ভাষা প্ৰটেকশ্যন আৰু প্ৰমোশ্যন আমাৰ প্ৰত্যেকৰে দায়িত্ব। প্ৰত্যেকজন অসমীয়াৰ দায়িত্ব কি ভাষাটো কেনেকৈ আমি আগুৱাই লৈ যাব পাৰোঁ, ভাষাটো কেনেকৈ আৰু প্ৰচলিত কৰিব পাৰোঁ, প্ৰসাৰিত কৰিব পাৰোঁ। আৰু আমাৰ আচলতে লক্ষ্য হ'ব লাগে অসমীয়া ভাষাটো বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰা। যেনেকৈ আপুনি জানে ইংৰাজী ভাষা ইংলেণ্ডত আৰম্ভ হৈছিলে, গোটেই বিশ্বত কয়। স্পেনিছ ভাষা গোটেই বিশ্বত কয়। আজি হিন্দী ভাষা নৰ্থ ইণ্ডিয়াত কয়। গতিকে এনেকৈ অসমীয়া ভাষাটো কিমান আমি আগুৱাই লৈ যাব পাৰোঁ, প্ৰসাৰিত আৰু প্ৰচাৰিত কৰিব পাৰোঁ, তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগে। কিন্তু অত্যন্ত দুখৰ কথা, এই চৰকাৰখনৰ যি এই সিদ্ধান্ত অসমীয়া জাতি তথা ভাষাক দুৰ্বল কৰা, আমাৰ স্বাভিমানক দুৰ্বল কৰা, আমাৰ আৱেগক দুৰ্বল কৰা, অসমীয়া ভাষাটো তাৰপৰা নাইকিয়া কৰি দিয়া সিদ্ধান্তটো কিমান ধৰণৰ যুক্তিগত আৰু কিমান ধৰণৰ এইটো অসমীয়া জাতিৰ কাৰণে লাভদায়ক, এই কথা চৰকাৰখনে কি ভাবি পেলাই এই কামটো কৰিছে আমি কোনো বুজি পোৱা নাই। আমি আশা কৰিম চৰকাৰখনে এই সিদ্ধান্ত খুব সোনকালে উঠাই লওক, অন্যথা আমি এই গোটেই ৰাজ্যজুৰি, আজি আমাৰ সভাপতি মাননীয় শ্ৰীযুত ভূপেন বৰা ডাঙৰীয়াই কৈছে কি গোটেই ৰাজ্যজুৰি আমি এইটো প্ৰতিবাদ কৰিবলৈ আমি বাধ্য হ'ম, আৰু জাতি আৰু ভাষা বচাবৰ কাৰণে কংগ্ৰেছ দলে প্ৰতিবাদ কৰি আহিছে আৰু প্ৰতিবাদ কৰি যাব। জন যদি বিষয়াই অকল ক'ব পাৰে, লিখিব বা পঢ়িব নোৱাৰে, আমাৰ গাঁৱৰ যিসকল লোক আছে তেখেতসকলৰ গোটেই চলিত ব্যৱস্থাটো আজিৰ দেশত অসমীয়া ভাষাত হয়। এজন অফিচাৰে যদি এপ্লিকেশ্যন এখন পঢ়িবই নোৱাৰে, তেওঁ যদি লিখিবই নোৱাৰে, কেনেকৈ গৈ তেওঁ এডমিনিষ্ট্ৰেশ্যন চলাবগৈ গাঁৱত গৈ পেলাই? গাঁৱৰ ৰাইজৰ কাৰণে এই মানুহজন কি ধৰণে চলাব? চৰকাৰে একেবাৰেতো হিতকাৰী সিদ্ধান্ত লৈছে। আৰু অসমীয়া ভাষাটো আজি কোনোবাই ঘৰত বেংগলী ভাষা কয়, কোনোবাই নেপালী কয়, কোনোবাই কাৰ্বি কয়, কোনোবাই ডিমাচা কয়, কোনোবাই বড়ো কয়, কিন্তু আমাৰ গোটেই অসমত চলিত ভাষাটো হ'ল অসমীয়া ভাষা। গতিকে এই ভাষাটোক নাইকিয়া কৰিব খোজাটো অত্যন্ত দুখৰ কথা আৰু তীব্ৰ গৰিহণাৰ কথা। এইটো ভাষা প্ৰটেকশ্যন আৰু প্ৰমোশ্যন আমাৰ প্ৰত্যেকৰে দায়িত্ব। প্ৰত্যেকজন অসমীয়াৰ দায়িত্ব কি ভাষাটো কেনেকৈ আমি আগুৱাই লৈ যাব পাৰোঁ, ভাষাটো কেনেকৈ আৰু প্ৰচলিত কৰিব পাৰোঁ, প্ৰসাৰিত কৰিব পাৰোঁ। আৰু আমাৰ আচলতে লক্ষ্য হ'ব লাগে অসমীয়া ভাষাটো বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰা। যেনেকৈ আপুনি জানে ইংৰাজী ভাষা ইংলেণ্ডত আৰম্ভ হৈছিলে, গোটেই বিশ্বত কয়। স্পেনিছ ভাষা গোটেই বিশ্বত কয়। আজি হিন্দী ভাষা নৰ্থ ইণ্ডিয়াত কয়। গতিকে এনেকৈ অসমীয়া ভাষাটো কিমান আমি আগুৱাই লৈ যাব পাৰোঁ, প্ৰসাৰিত আৰু প্ৰচাৰিত কৰিব পাৰোঁ, তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগে। কিন্তু অত্যন্ত দুখৰ কথা, এই চৰকাৰখনৰ যি এই সিদ্ধান্ত অসমীয়া জাতি তথা ভাষাক দুৰ্বল কৰা, আমাৰ স্বাভিমানক দুৰ্বল কৰা, আমাৰ আৱেগক দুৰ্বল কৰা, অসমীয়া ভাষাটো তাৰপৰা নাইকিয়া কৰি দিয়া সিদ্ধান্তটো কিমান ধৰণৰ যুক্তিগত আৰু কিমান ধৰণৰ এইটো অসমীয়া জাতিৰ কাৰণে লাভদায়ক, এই কথা চৰকাৰখনে কি ভাবি পেলাই এই কামটো কৰিছে আমি কোনো বুজি পোৱা নাই। আমি আশা কৰিম চৰকাৰখনে এই সিদ্ধান্ত খুব সোনকালে উঠাই লওক, অন্যথা আমি এই গোটেই ৰাজ্যজুৰি, আজি আমাৰ সভাপতি মাননীয় শ্ৰীযুত ভূপেন বৰা ডাঙৰীয়াই কৈছে কি গোটেই ৰাজ্যজুৰি আমি এইটো প্ৰতিবাদ কৰিবলৈ আমি বাধ্য হ'ম, আৰু জাতি আৰু ভাষা বচাবৰ কাৰণে কংগ্ৰেছ দলে প্ৰতিবাদ কৰি আহিছে আৰু প্ৰতিবাদ কৰি যাব। জন যদি বিষয়াই অকল ক'ব পাৰে, লিখিব বা পঢ়িব নোৱাৰে, আমাৰ গাঁৱৰ যিসকল লোক আছে তেখেতসকলৰ গোটেই চলিত ব্যৱস্থাটো আজিৰ দেশত অসমীয়া ভাষাত হয়। এজন অফিচাৰে যদি এপ্লিকেশ্যন এখন পঢ়িবই নোৱাৰে, তেওঁ যদি লিখিবই নোৱাৰে, কেনেকৈ গৈ তেওঁ এডমিনিষ্ট্ৰেশ্যন চলাবগৈ গাঁৱত গৈ পেলাই? গাঁৱৰ ৰাইজৰ কাৰণে এই মানুহজন কি ধৰণে চলাব? চৰকাৰে একেবাৰেতো হিতকাৰী সিদ্ধান্ত লৈছে। আৰু অসমীয়া ভাষাটো আজি কোনোবাই ঘৰত বেংগলী ভাষা কয়, কোনোবাই নেপালী কয়, কোনোবাই কাৰ্বি কয়, কোনোবাই ডিমাচা কয়, কোনোবাই বড়ো কয়, কিন্তু আমাৰ গোটেই অসমত চলিত ভাষাটো হ'ল অসমীয়া ভাষা। গতিকে এই ভাষাটোক নাইকিয়া কৰিব খোজাটো অত্যন্ত দুখৰ কথা আৰু তীব্ৰ গৰিহণাৰ কথা। এইটো